উৎকোষ লৈ গ্ৰেপ্তাৰ দুৰ্নীতিগ্ৰস্ত বিষয়া ডিব্ৰুগড়ৰ দ্বিতীয় কাৰ্যালয়ত নিম্নবৰ্গ সহায়ক দ্বিতীয়মণিককৈ গ্ৰেপ্তাৰ 700 টকা উৎকোষ লওঁতে হাতে লুটে গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক শাখাৰ দ্বিতীয়মণিৰ লগতে গ্ৰেপ্তাৰ হৈছে পংকজ শইকীয়া নামৰ আন এটা দালাল আৰু উৎকোষ লৈ গ্ৰেপ্তাৰ হৈছে পুনৰ দুৰ্নীতিগ্ৰস্ত বিষয়া আৰু এবাৰ ডিব্ৰুগড়ৰ দ্বিতীয় কাৰ্যালয়ত নিম্নবৰ্গৰ সহায়ক দ্বিতীয়মণিককৈ গ্ৰেপ্তাৰ কৰা হৈছে 700 টকা উৎকোষ লওঁতে হাতে লুটে গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই দ্বিতীয়মণিৰ লগতে পংকজ শইকীয়া নামৰ এটা দালালুকু গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই মই কম্পিউটাৰ কাম কৰি দিলো